নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ ইউটিউব চেনেল এডুকেটামলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত আমি ক্লাছ ছেভেনৰ হিন্দী পল্লৱ ভাগটোৰ চৈধ্য নম্বৰ লেচন আও স্কুল চেলেই পাঠটোৰ যিখিনি প্ৰশ্ন উত্তৰ আছে সেইখিনি আলোচনা কৰিম যদিহে তোমালোকে ভিডিঅ'টো চাই ভাল পোৱা তেতিয়াহ'লে লাইক কৰিবা কিবা নুবুজা থাকিলে কমেণ্ট কৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা হাঁহ ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো আছে বিয়াছ মালাৰ প্ৰথম প্ৰশ্নটো চোৱা চেহি বিকল্প চোনকাৰে নিম্নলিখিত প্ৰশ্নকে উত্তৰ দিওঁ যিটো শুদ্ধ উত্তৰ বাছি উলিয়াই তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ লিখিবলৈ দিছে চৰকাৰ নি চিক্সা অধিকাৰ কানুনকৈ অনুসাৰ মানে কিমান বছৰৰ পৰা কিমান বছৰ বয়সলৈ সকলো ল'ৰা ছোৱালী পঢ়িব লাগিব এইটো অনিবাৰ্য বুলি কৈছে এইটো উত্তৰটো হ'ব খ নম্বৰটো ছে চৌদ ছাল তাক ছয় বছৰৰ পৰা চৈধ্য বছৰৰ के सभी बच्चों के लिए मुफ्त तथा अनिवार्य पढ़ाई की व्यवस्था की है सरकार ने शिक्षा का अधिकार कानून के अनुसार छः साल से 14 छाल तक के सभी बच्चों के लिए मुफ्त तथा अनिवार्य पढ़ाई की व्यवस्था की है दो नंबर से आजकल बच्चों को स्कूल में कुंटूत तो किताबें वर्दी दोपहर का खाना ऊपर लिखे गए सभी मुफ्त उपलब्ध होते हैं মানে লাষ্টত ঘ নম্বৰ যিটো অপশ্যন আছে সেইটো শুদ্ধ হ'ব মানে কি কয় ল'ৰা ছোৱালীবিলাকে আজিকালি স্কুলত কিতাপো পায় ৱৰ্দি মানে সাজ পোছাকো পায় আৰু লগতে দুপৰীয়াৰ অহাৰ মিড ডে' মিলো পায় কিতাপে বৰ্দি দুপেৰকা খানা অৰ্থাৎ ওপৰ লিখে গৈ চবেই মুফ্ট উপলব্ধ হ'লেহে তাৰপিছত তিনি নম্বৰটো আছে মা বাপ তথা অভিভাৱককো বো কাম নে স্কুল ভেজনা চাহে মাক দেউতাকে ল'ৰা ছোৱালীবিলাকক মানে অনিবাৰ্যভাৱে স্কুললৈ পঠিয়াব লাগে কিয় বা নেকা অধিকাৰ চবকা আহে কাৰণ শিক্ষাৰ অধিকাৰ সকলোৰে আছে ওপৰত আমি পাইছোঁৱেই শিক্ষাৰ অধিকাৰ যিখন আইন আছে সেই আইনখন অনুসৰি ছয় বছৰৰ পৰা চৈধ্য বছৰ বয়সলৈ সকলো ল'ৰা ছোৱালীয়ে স্কুল যাব লাগিব সকলোৱে পঢ়িব লাগিব যদি ইয়াৰ বি বিৰুদ্ধে কোনোবাই কৰে তেতিয়াহ'লে ইয়াৰ বিহিত ব্যৱস্থা চৰকাৰে ল'ব বা তেওঁলোকৰ শাস্তি হ'ব পাৰে নেক্সট ঘ নম্বৰটো আছে স্কুল মে' বাচে চিৰ্ফ কি হ'ব যিটো গ নম্বৰ অপশ্যন আছে পঢ়াইহি নাহি খেল কুদ নাচ গান আৰু বহুত কুচ কৰতেহে কেৱল পঢ়িয়েই নাথাকে পঢ়াৰ বাহিৰেও কি কৰে খেলা ধূলা কৰে নাচ গান কৰে ইয়াৰ বাহিৰেও বেলেগ কিবা কিবি কামো তেওঁলোকে কৰে স্কুলত ল'ৰা ছোৱালীয়ে পঢ়াইহি নাহি খেল কুদ নাচ গান আৰু বহুত কুচ কৰতেহে গ নম্বৰ অপশ্যনটো শুদ্ধ হ'ব দুই নম্বৰটো আছে উদাহৰণকৈ অনুসাৰ ক্ৰীড়াৰূপোছে নিম্নলিখিত তালিকাকো পূৰ্ণ কৰোঁ উদাহৰণৰ মতে ক্ৰিয়াৰূপ অনুসৰি ক্ৰীড়াৰ ৰূপ অনুসৰি নিম্নলিখিত তালিকাখন সম্পূৰ্ণ কৰিবলৈ দিছে ক্ৰীড়াটো একফালে দিয়া আছে তাৰপিছত ভূতকাল মানে অতীতকাল বৰ্তমান কালত সেই ক্ৰীড়াটো ৰূপ কেনেকুৱা হ'ব আৰু ভৱিষ্যৎকালত কেনেকুৱা হ'ব এটা উদাহৰণ দিছে আনা ভূতকালত হ'ব আয়া মানে আয়া ঠা বৰ্তমান কালত হ'ব আতাহে আৰু ভৱিষ্যত কালত হ'ব আয়েগা তেনেকৈ খানাটো আমি কৰিলে ভূতকালত হ'ব খায়া বৰ্তমান কালত খাতা আৰু ভৱিষ্যত কালত খায়েগা তেছত পড়না তু ফুটকালত হবো পরতাথা বর্তমান কালত হবো পড়তা হে আর ভবিষ্যৎ কালত হবো পড়হেগা তেছত চলনা চলনা তো হবা চলতাথা চলতা হে ব বর্তমান কালত আর ভবিষ্যৎ কালত হবো চলেগা তার বিশত খেলনা খেলনা তো ফুটকালত হবো অতীত কালত হবো খেলতাথা বর্তমান কালত হবা খেলতা হে আর অতীত কালত হবো খেলেগা আকো এবাৰ চাবা আনা আনা আয় আতা আয়েগা খানা खाया खाता खाएगा पढ़ना पढ़ता था पढ़ता है पढ़ेगा चलना चलता था चलता है चलेगा खेलना खेलता था खेलता है खेलेगा इससे बुझी बैसा मल के দুই নম্বৰটো আছে নিম্ন লিখিত বাক্য কো শুদ্ধিকে ফিৰছে লিখক ভুল হৈ আছে বাক্যটোত কিবা এটা যিটো ভুল হৈ আছে সেইটো শুদ্ধ কৰি বাক্যটো আকৌ লিখিব দিছে আছে হম খানা খায়েই থে আমি খা এইটো শুদ্ধ নহয় ভুল শুদ্ধ কৰিলে হ'ব হম নে খানা খায়াথা আমি খাদ্য খাইছিলোঁ হমনে খানা খায় থা নেক্সট খ নম্বৰটো আছে মামাজী ৱাপাছ লট আয়ে এইটো শুদ্ধ কৰিলে হ'ব মামাজী ৱাপাছ আয়ে হে পাপাচ মানে উভতি আকৌ উভতি আহা উভতি অহা বুজালে আকৌ লত বুলি লিখিব নালাগিব বা মামাৰ যি লত আয়ে বা মামাজী বাপাচ আয়ে হে মামাজী ৱাপাছ আয়ে হে নেক্সট আছে ৱাহ চৰম ৰোগ পিৰিত হে এইটো যেতিয়া আমি শুদ্ধ কৰিম তেতিয়া কি কৰিব লাগিব ৱাহ্ম পিৰিত হে তেওঁৰ ছালৰ বেমাৰ আছে ৱাহ্ম পিৰিত হে চৰম চৰম নহয় এইটো চৰ্ম হ'ব वह शर्म रोग से पीड़ित है नेक्स्ट अच्छे यह मेरे को मालूम नहीं यह मेरे को ये तो बहुत है मेरे को मालूम नहीं नये यह मुझे मालूम नहीं ये तो शुद्ध तो हू मैं जानो, यह मुझे मालूम नहीं यह मेरे को मालूम नहीं न है यह मुझे मालूम नहीं नेक्स्ट अच्छे उसके दो मामे हैं उसके দো মামাহে মামাটো বহু বচন কৰিলেও মামাই হৈ থাকিব আগত কেৱল তিনহে চাৰ হে পাঁচ এনেকুৱা হ'ব উচ্কে উচ্কে দো মামাহে উচ্কে দো মামাহে নেক্সট মেৰে মাতাজী বিদ্যান হে মাতাজীটো যিহেতু স্ত্ৰীলিংগ তাত বিদ্যান নহয় বিদুষী হ'ব মেৰী মাতাজী বিদুষী হে বিদ্যান নহয় বিদুষী मेरी माताजी जी विद्यान है मेरी माताजी जी विदुषी है नेक्स्ट से निम्नलिखित मुहावरों का प्रयोग करके वाक्य बनाओ आग बबूला होना आग बबूला हुआ मैंने होना मैंने खंग उठा सोती सी बात को लेकर राहुल आग बबूला हो गया और कथा कथा राहुल और बहुत बेसी खंग उठीले सोती सी बात को लेकर राहुल आग बबूला हो गया নেক্সট ঈদ কাহ চান্দ শুনা ঈদকা চান্দ শুনা মানে দেখা নোপোৱা মাজতে কেতিয়াবা হঠাৎ দেখা পাওঁ বহুদিনৰ মূৰত গীতা ঈদগাহ চান্দ হোগৈহে আজকাল স্কুলহি নেহি আঁতি গীতাক ঈদৰ চান্দৰ নিচিনা জ্বলাই ঈদৰ চান্দটো চন্দটো যেনেকৈ আমি বহুত দিনৰ মূৰত দেখা পাওঁ তেনেকুৱাকে কৈছে যে গীতা ঈদকা চান্দ হ'গৈহে আজকাল স্কুলহি নেহিয়াঁতিহে খুন্দ পাচি না এক বহুত কষ্ট কৰা खून पसीना एक करके राकेश ने परीक्षा पास की बहुत राकेश राकेश से परीक्षा तो पास कर खून पसीना एक करके राकेश ने परीक्षा पास की कि तरपत चार चांद लगाना मानने मानने बेसी आनंद पा मामा जी के आने पर मेरे जन्मदिन पर शारान लग गए मो मामा अहार कारण मोर जन्मदिन तो और बस भल हल मामा जी के आने पर मेरे जन्मदिन पर शार छान लग गए আজিলৈ ভিডিঅ'টো এইখিনিয়ে যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা কিবা যদি নুবুজা আছে তেতিয়াহ'লে কমেণ্ট বক্সত মোক কমেণ্ট কৰি সুধিবা আৰু লগতে তোমালোকে কোনখন জিলাৰ পৰা ভিডিঅ'টো চাই আছা তোমালোকৰ স্কুলৰ নাম আৰু জিলাখনৰ নাম লিখি মোক জনাবা ঠিক আছে ধন্যবাদ